Hello friends, welcome to Assam Police AB-UB SI. Welcome to this video. Today, we will see Assam Police AB-UB SI, Assam Police new commando battalion apply for the heavy sila technical. It is a very important video. So, please skip no koi ba. And we will see Assam Police A post kit apply for the PRC level. PRC level by key documents like a hobby. So, this animal among us, the description of link the asset to make a silo about the Kohoma. It is a very important video. তোমালোকে অরিজিনাল পিআরসি খন তোমালোকে হাতত পাই যাবা কেনেকে লিয়াবা তোমালোকে ভিডিওত গম পাই যাবা তোমালোকে চাই লবা ডেসক্রিপশনত লিংক দিয়া আছে আৰু এইটো ভিডিওত মই কম যে পিআরসি নহুৱাকে তোমালোকে কেনেকে আসাম পুলিশ অনলাইন এপ্লাই কৰিব পাৰিবা হটো কাৰণে হেকলকে সবাই স্কিপ নকৰিবা আৰু নতুনকে আগলক কিছু প্লিজ সাবস্ক্রাইব কৰিবা চেনেল আৰু বেল আইকনটো প্রেস কৰি দিবা নকৰ জব ৰিলেটেড ভিডিও পাই থাকিবলে আৰু আপডেট ভো পাই থাকিবা কাৰণে বেল আইকনটো প্রেস কৰি দিবা আহা যদি এই নকৰ ভিডিওৰ পৰা আৰম্ভ কৰিছো প্ৰথমতে মই কৈছো জি হক আছে পিআরসি আছে তেখেতকলে ডাইৰেক্ট অনলাইন এপ্লাই কৰিবলে সুবিধা নহয় তোমালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিবা এডুকেশ্যনৰ কাৰণে যিখন তোমালোকক পাইছিলা পিআরসি হায়াৰ এডুকেশ্যনৰ কাৰণে স্কুলত বা কলেজত ব্যৱহাৰ কৰিছিলা সেইখন পিআরসি তোমালোকক হৈ যাব আৰু যিসকলে পিআরসি এপ্লাই কৰিছা সেইখন অকণমান দিয়ক অপেক্ষা কৰা মানে তোমালোকৰ দহৰ বা পোন্ধৰ দিনৰ ভিতৰত যিহেতু পিআরসিখন ওলাই যায় জানুৱাৰী ন দহ তাৰিখে যিহেতু লাষ্ট ডেট সেইটো কাৰণে তোমালোকে অলপ অপেক্ষা কৰিছোঁ যদি পিআরসিখন নোলায় তেতিয়া তোমালোকে এইটো ব্যৱহাৰ কৰিবা কাৰণ এই পিআরসি ওলোৱাটো নথকাৰ কাৰণে তোমালোকে বহুতে ছ'চিয়েল মিডিয়াত কোৱা হৈছিলে কিছুমানৰ নাই কি হ'ব এতিয়া তেতিয়া অসমৰ ডিজিপি ছাৰে কি কৈছিলে এটা পোষ্ট দিছিলে ফেচবুকত তাত তোমালোকৰ লিখা আছে তোমালোকে স্ক্ৰীণত দেখিব বা পোষ্টটো তোমালোকে পঢ়িব পাৰা এই পোষ্টকেইটাত এ বি ইউ বি পোষ্টকেইটা এছ আই বা কামাণ্ডো পোষ্টকেইটা যি পি আৰ চিটো বাধ্যতামূলক কৰা হৈছিলে সেই বাধ্যতামূলকটো আঁতৰাই দিয়া হৈছিলে তোমালোকৰ এই প্ৰুফ হিচাপে তোমালোকৰ ডমিচিয়েল যেন তোমালোকৰ অসমৰে যেন হয় তাৰ প্ৰুফ তোমালোকে কিবা এটা দিলেই হ'ব বুলি এই পোষ্টটোত কোৱা হৈছে এই পোষ্টত তোমালোকে মানে তোমালোকৰ আধাৰ কাৰ্ড তোমালোকৰ যিহেতু এড্ৰেছটো থাকে তাৰপিছত তোমালোকৰ ভোটাৰ কাৰ্ডত থাকে লাইচেঞ্চত থাকে তেনেকুৱা মানে যিকোনো এটা প্ৰুফ হ'লে হ'ব বুলি কৈছে যিটো তোমালোকক কোৱা হয় যে তোমালোক অসমৰ হয় পিআরসিখনতো তেনেকুৱাই হয় যে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট তোমালোক যে অসমৰ হয় সেইটো তাত কোৱা হয় তেনেকৈ এইকেইটা আই ডি প্ৰুফৰ তোমালোকক কোৱা হয় সেইখন হ'ব বুলি কৈছে কিন্তু এটা কথা জানি লোৱা যে এইটো কোনো অফিচিয়েল ৱেবছাইটত কোৱা নাই এছ এল পি আৰ বি তোমালোকৰ অফিচিয়েল ৱেবছাইটত এইটো কোৱা নাই সেইটো কাৰণে তোমালোকৰ অলপ কওঁতে সাৱধান হ'বা বা আপলোড কৰোঁতে সাৱধান হ'বা যেন দিয়া নিদিয়াৰ ওপৰত তোমালোকে অলপ নিজে বিবেচনা কৰি ল'বা তোমালোকৰ যদি পিআরসিখন উলিয়াবলৈ বিচাৰে পিআরসিখন উলিয়াই পিনে পৰাপক্ষত আপলোড কৰিবলৈ চেষ্টা কৰিবা আৰু পিআরসি উলিয়াওঁতে মোক আগতেও কৈছোঁ ইমান দিগদাৰী নহয় ডকুমেণ্টছৰ বেছি প্ৰয়োজন নহয় সেইটো কাৰণে তোমালোকে পিআরসিখন উলিয়াবলৈ চেষ্টা কৰা অতি কম সময়ত তোমালোকে পিআরসি ওলাই যাব কাৰণ যদি পিছত আকৌ যদি দিগদাৰী হয় তোমালোকৰ যদি ৰিজেকশ্যন হয় তোমালোকে ইমানদিনীয়া কৰি থকা কষ্টৰ ফল তোমালোকে নাপাবা পিছত যদি কেঞ্চেল হৈ যায় তোমালোকে এছ এছ চিছ বহুতৰে কেঞ্চেল হৈ গৈছিলে সেইটো কাৰণে তোমালোকে কেঞ্চেল হোৱাতকৈ তোমালোকে অপেক্ষা কৰা পিআরসিখন পাৰিলে বনাবলৈ চেষ্টা কৰা আৰু আজি ভিডিঅ'টো ইমানেই আছে যদি চাই ভাল পাইছা লাইক কৰিবা আৰু যদি কিবা সুধিবলগীয়া আছে কমেণ্টত জনাবা আৰু লগসকলক শ্বেয়াৰ কৰিবা ভিডিঅ'টো আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিবা